শিলাপতি সিলসিল পানিরে শিলাপতি দুয়ো পারে জিলিকে আর দুয়ো পারে জিলিকে সেউজী পথার আর এই নাম পথার সিলসিলকৈ বৈ অহা পাহাৰী জুৰি হিমচেঁচা পানীৰে শিলাপতি কৃষ্ণই পলুৱাই নিছিল ৰুক্মিণী দেৱীকে বাটেদি সাক্ষী আকাশী গংগা পথাৰ এইখনেই যে শিলা পথাৰ উজনিৰ মৰমী সৰু চহৰ শিলা পথাৰ পুনৰ ৰঙীন সম্প্ৰীতি মিলনৰ হেজাৰ চিলাউৰে সম্ভাৱনা প্ৰগতিৰ হেজাৰ আহোম চুতীয়া মিচিং সোণোৱাল বড়ো কোচ দেউৰীৰ জীৱন এই পথাৰ এইখনেই যে শিলা পথাৰ উজনিৰ পানী শিলা পথাৰ আশাৰ সপোনৰ ৰঙীন পথাৰ শিলা পথাৰ শিলা পাহাৰী অপৰূপা জ্যোতিৰূপা মৰমী চহৰ শিলাপথাৰ চিমেন চাপৰি পশ্চিমে চিচি বৰগাঁও দক্ষিণে লিকাবালি চহৰ তাৰে মাজত 500 বৰ্গ কিলোমিটাৰ জোৰা উজনিৰ মৰমী সৰু চহৰখনিয়ে হ'ল শিলাপথাৰ শস্য শ্যামলা ধনে ধনে উভৈ নদী নানা জাতি উপজাতিৰ মিলন ভূমি শিলা উৰুৱা এই শিলাপথাৰ নানা জনগোষ্ঠীৰ কৃষ্টিৰ সোণোৱালী পথাৰ এই শিলাপথাৰ বেছিকৈ
21 উত্তৰ অক্ষাংশ আৰু 93°81' পূব দ্ৰাঘিমাংশৰে পৰিবেষ্টিত এইখন সৰু চহৰ চিলাপথাৰ। সময়ৰ ধাৰে ধাৰে ঢৌৱে ঢৌৱে এই ঠাইখনতো সৃষ্টি হয়, ধ্বংস হয়, উত্থান হয়, পতন হয়। প্ৰকৃতি, মানুহ, জীৱন সংগ্ৰাম, দুৰ্নিবাৰ গতিত সৃষ্টি হয় ইতিহাস। চিলাপথাৰৰ ইতিহাস। কাৰ সোণালী পৰশত হাৰ পাই উঠিছিল চিলাপথাৰৰ অতি পটভূমি। পাহাৰ ভৈয়াম, গাঁও ভুই, নদী নিজৰা, দলনি দপনি, নিঝুম অৰণ্য, বৰ্ণিল এই উপত্যকা কাৰ যাদু পৰশত কেতিয়া কোনদিনা চয়ন হৈছিল এই সৃষ্টিবেলাত।